কিয় জয়ন্ত মল্ল বৰুৱাই এক সংবাদমেল সম্বোধন কৰিছে। আগবঢ়াইছো সংবাদমেলৰ পোনপটীয়া সম্প্ৰচাৰ। ভাৰত ৰত্ন অটল বিহাৰী বাজপেয়ীদেৱে কৈছিল যে ভাৰত এক জমিন কা টুকুৰা নেহি, এ জিতা জাগতা ৰাষ্ট্ৰপুৰুষে। আৰু আপোনালোক সকলোৱে দেখিছে যে যোৱাকালি আমাৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই লালকিল্লাৰ পৰা পৰ্যটনৰ উন্নয়নৰ কাৰণে কি ধৰণৰ বাৰ্তা দিছে, আৰু বিশেষকৈ উত্তৰ পূৰ্বাঞ্চলৰ পৰ্যটনৰ উন্নয়নৰ কাৰণে দিয়া বাৰ্তাই আমাক সকলোকে অতি উৎসাহিত কৰিছে। লালকিল্লাৰ পৰা প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ভাৰতবৰ্ষৰ জনসাধাৰণক অনুৰোধ কৰিছে যে অন্তত 2022 চনত ভাৰতবৰ্ষই যেতিয়া 75তম স্বাধীনতা দিৱস উদযাপন কৰিব, সেই দিনটোলৈকে প্ৰতিজন ভাৰতীয়ই যাতে অন্তত 15খন ভাৰতবৰ্ষৰ বিভিন্ন টুৰিষ্ট ডেষ্টিনেশ্যন ভ্ৰমণ কৰে। আৰু এই 15খন টুৰিষ্ট ডেষ্টিনেশ্যনৰ ভিতৰত তেওঁ কৈছে যে উত্তৰ পূৰ্বাঞ্চললৈ আহিব লাগে, যে উত্তৰ পূৰ্বাঞ্চললৈ সকলোৱে আহিব লাগে, ভাৰতবৰ্ষখনক জানিব লাগে, ভাৰতবৰ্ষৰ সকলো নাগৰিকে পৰ্যটনত বাহিৰলৈ ফুৰিব যোৱাতকৈ নিজৰ দেশৰ বিভিন্ন অঞ্চলসমূহ ঘূৰিব লাগে। আৰু প্ৰতিখন ৰাজ্যকে অনুৰোধ কৰিছে যে অতি কমেও 10-15খন পৰ্যটন ক্ষেত্ৰ যাতে ৰাইজৰ দৰ্শনীয় কৰি তোলে, তাৰ কাৰণে ৰাজ্যসমূহক আহ্বান জনাইছে। আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল যে তেখেতে এই কথাও কৈছে, যদি ক'ৰবাত আন্তঃগাঁথনি নাই, লাগিলে কষ্ট কৰি হ'লেও আমি গৈ তাত থাকিব লাগে, কিন্তু আমাৰ কথা এইটোৱে যে আমি অসমখনে প্ৰাকৃতিক সম্পদত এনেকুৱা ধৰণৰ বা প্ৰাকৃতিক সৌন্দৰ্যৰ এনেকুৱা মোহমোহা হৈ আছে যে আমি বহু পৰ্যটন ক্ষেত্ৰই ইতিমধ্যে আগবঢ়াই নিছোঁ। আৰু আমি আশা ৰাখিছোঁ যে প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ এই কথাবিলাকে বা এই আহ্বানে নিশ্চয়কৈ উত্তৰ পূৰ্বাঞ্চলৰ বিশেষকৈ অসমৰ পৰ্যটন ক্ষেত্ৰখনত যথেষ্ট আগবঢ়াই নিব বুলি আমাৰ আশা ৰাখিছোঁ। আৰু এই কথাখিনি আশা ৰাখিয়ে আমাৰ যিহেতু ওচান আসাম কেম্পেইনিং চলি আছিলে, আমি ওচাম আসামৰ কেম্পেইনিঙৰ যোৱা 3টা বছৰে আমি খুব সুন্দৰভাৱে আমাৰ কেম্পেইনিং চলাই আহিছিলোঁ। আৰু এই কেম্পেইনিঙৰ এক সংযোজন হিচাপে আমি এই বছৰ কেইদিনমান পিছতে আমাৰ বিশ্ব পৰ্যটন দিৱস অহা মাহৰ 27 তাৰিখ, ছেপ্টেম্বৰ মাহৰ 27 তাৰিখ, আৰু এই বিশ্ব পৰ্যটন দিৱসৰ লগত সংগতি ৰাখি আমি 3টা কম্পিটিশ্যন প্ৰতিযোগিতা আমি আয়োজন কৰিছোঁ। আৰু এই প্ৰতিযোগিতাৰ জৰিয়তে আমি অসমৰ বিভিন্ন ক্ষেত্ৰত, বিশেষকৈ অসমৰ পৰ্যটন ক্ষেত্ৰখনক আগবঢ়াই নিয়া লোকসকলক আমাৰ লগত এক সম্পৰ্ক স্থাপনৰ লগতে তেখেতসকলৰ প্ৰতিভাৰো আমি বিকাশ কৰাই প্ৰতিভাক বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠা কৰাৰ আমি প্ৰয়াস কৰিম। মুখ্যতঃ আমি 3টা কম্পিটিশ্যন আমি পাতিছোঁ। এই কম্পিটিশ্যন 3টা হ'ল, এটা হ'ল শ্বৰ্ট ফিল্ম কম্পিটিশ্যন, এটা হ'ল ফটোগ্ৰাফিক কম্পিটিশ্যন, আৰু এটা হ'ল ৰাইট আপ কম্পিটিশ্যন। এই 3টাৰ উদ্দেশ্য এইটোৱে যে আপোনালোক সকলোৱে জানে যে এতিয়া আটাইতকৈ বেছি পৰ্যটকে নিৰ্ভৰ কৰে ডিজিটেল মিডিয়াৰ ওপৰত। যিকোনো পৰ্যটক এজন যদি এখন ৰাজ্যলৈ এখন ৰাষ্ট্ৰলৈ আহিব খোজে, তেওঁলোকে ৱেবছাইট বা ডিজিটেল মিডিয়া ইউজ কৰি তেওঁলোকে জানিব বিচাৰে যে এই অঞ্চলটোত কি আছে। বিভিন্ন ভিডিঅ', বিভিন্ন ফটোগ্ৰাফ এই ৱেবছাইটৰ জৰিয়তে বা ইণ্টাৰনেটৰ জৰিয়তে চাব বিচাৰে। আৰু আমি ইতিমধ্যে আমাৰ বিভাগীয়ভাৱে বিভিন্ন তথ্য পাতি আমাৰ ৱেবছাইট বা আমাৰ মোবাইল এপৰ পৰা আদি কৰি সকলোতে আমি দি ৰাখিছোঁ। কিন্তু অসমৰ বহুত মানুহ এনেকুৱা আছে, বহু প্ৰতিভাসম্পন্ন লোক আছে যোনে এনেকুৱা ধৰণৰ বহু তথ্যচিত্ৰ, ফটোগ্ৰাফছ নিজৰ লগত ৰাখি থৈছে, বা তেওঁলোকৰ ওচৰত বহুত ক্ৰিয়েটিভ বা সুন্দৰ অভিজ্ঞতা আছে যিবিলাক আমি হয়তো শ্বেয়াৰ কৰিব পাৰোঁ। আৰু সেইকাৰণে আমি ডিজিটেল মিডিয়াত যাতে এই ধৰণৰ কেম্পেইনিংটো কৰিব পাৰোঁ, সেইসকলৰ প্ৰতিভাসমূহক আমি লৈ আমাৰ পৰ্যটনৰ সমল হিচাপে লৈ আগবাঢ়িব পাৰোঁ, তাক লক্ষ্য ৰাখিয়ে আমি এই প্ৰতিযোগিতা পাতিছিলোঁ। এই প্ৰতিযোগিতা 3টা প্ৰতিযোগিতা, মুখ্যতঃ এটা হ'ল শ্বৰ্ট ফিল্ম প্ৰতিযোগিতা। আৰু এই শ্বৰ্ট ফিল্মত আমি 1 মিনিটৰ বা 3 মিনিটৰ ভিতৰত যিসমূহ শ্বৰ্ট ফিল্ম হ'ব, এই শ্বৰ্ট ফিল্মসমূহ মুখ্যতঃ টুৰিজিম ডেষ্টিনেশ্যন বা টুৰিজিম প্ৰডাক্টৰ ওপৰত হ'ব লাগিব। যেনেকৈ অসমৰ বিভিন্ন টুৰিষ্ট ডেষ্টিনেশ্যন আছে, সৰু সৰু টুৰিষ্ট ডেষ্টিনেশ্যন, তাত বহুত যে আজি অসমত এনেকুৱা ঠাই আছে য'ত পখিলা চাবৰ কাৰণেও মানুহ আহিব পাৰে, চক্ৰশিলা বা এনেকুৱা বহুত এনেকুৱা অঞ্চল আছে য'ত নিজস্ব পৰ্যটন ক্ষেত্ৰ কিছুমান আছে, সেইসমূহক লৈ যিসকল তাৰে স্থানীয় লোক বা আমাৰ অসমৰ বা ভাৰতবৰ্ষৰ বিভিন্ন ঠাই, আনকি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ যদি কোনোবাই 1 মিনিটৰ পৰা 3 মিনিটৰ এনেকুৱা শ্বৰ্ট ফিল্ম বনায়, আৰু সেই শ্বৰ্ট ফিল্মসমূহ আমাৰ কম্পিটিশ্যন আমি অহা মাহৰ
এই মাহৰ 20 তাৰিখৰ পৰা আৰম্ভ হ'ব অহা মাহৰ 20 তাৰিখলৈ ইয়াৰ প্ৰতিযোগিতাত যোগদানৰ সীমা থাকিব আৰু 27 তাৰিখে আমি ওয়ার্ল্ড বিশ্ব পৰ্যটন দিৱসৰ দিনা ইয়াৰ প্ৰতিযোগিতা আমি প্ৰতিযোগিতাৰ ফলাফলৰ লগতে পুৰস্কাৰসমূহ দিম গতিকে এক মাহৰ কাৰণে আমি বিচাৰিছোঁ যে এই শ্বৰ্ট ফিল্ম যিসকলৰ ওচৰত আছে বা নতুনকৈ বনাই আমাক দিব বিচাৰে সেইসমূহ তেওঁলোকে দিয়ক তাৰ কিছু টাৰ্মছ এণ্ড কণ্ডিশ্যন আপোনালোকৰ ওচৰত দি দিম কি কণ্ডিশ্যন থাকিব কি ধৰণে হ'ব ঠিক তেনেদৰে আমি এটা ফটোগ্ৰাফীৰ কম্পিটিশ্যন ৰাখিছোঁ যি ফটোগ্ৰাফীটো এনেকুৱা ধৰণৰ অসমৰ বিভিন্ন অঞ্চলৰ সেই ফটোসমূহ যিসমূহ ফটো যুগমীয়া হ'ব পাৰে সেই ধৰণৰ ফটো আমাক দিলে সেই ফটোগ্ৰাফিক কম্পিটিশ্যন আছে সেই ফটোগ্ৰাফিক কম্পিটিশ্যনত আমি বিভিন্নজনৰ পৰা সেই ফটোখিনি লৈ আমাৰ ডিজিটেল মিডিয়া আমাৰ নিজৰ মিডিয়াৰ উপৰিও ৱেবছাইট বা ইউটিউবৰ পৰা আদি কৰি যিসমূহ মিডিয়াৰ ডিজিটেল মিডিয়াৰ জৰিয়তে কেম্পেইনিংসমূহ বিভিন্নজনৰ ওচৰলৈ পঠিয়াব পাৰি সেই ধৰণৰ ব্যৱস্থা আমি ফটোগ্ৰাফিকসমূহত কৰিম ঠিক তেনেদৰে অসমৰ পৰ্যটন ক্ষেত্ৰসমূহৰ ওপৰত এটা ৰাইট আপ কম্পিটিশ্যন আমি পাতিছোঁ যে 200 শব্দৰ ভিতৰত অসমৰ বিভিন্ন পৰ্যটন ক্ষেত্ৰৰ ৰাইট আপ তেওঁলোকে লিখিব পাৰিব তাৰ বিনিময়ত আমি তেওঁলোকক পুৰস্কাৰ দিম আৰু ৰাইট আপবিলাক ছুটি হোৱাটো বাঞ্ছনীয় যে আজিকালি ডিজিটেল মিডিয়াত খুব দীঘল দীঘল কথা মানুহে পঢ়িব নোখোজে আৰু সেইকাৰণে অসমৰ যিকোনো টুৰিষ্ট ডেষ্টিনেশ্যন অসমৰ পৰ্যটনৰ সমলৰ ওপৰত ৰাইট আপ তেওঁলোকে লিখিব পাৰিব 200 শব্দৰ ভিতৰত আৰু সেই শব্দসমূহ এনেকুৱা হ'ব লাগে যে অতি কম কথাৰে সকলো কথা বুজাব পৰা কাৰণ আজিকালি তেনেকুৱা ধৰণৰ বস্তুৱে মানুহে চায় গতিকে এই তিনিটা কম্পিটিশ্যন আমি এই বছৰ বিশ্ব পৰ্যটন দিৱসৰ লগত সংগতি ৰাখি কৰিছোঁ আপোনালোকৰ জৰিয়তে ইয়াৰ প্ৰচাৰ প্ৰসাৰ হোৱাটো এইকাৰণে বিচাৰিছোঁ যে অসম তথা ভাৰতবৰ্ষৰ পৰ্যটন ক্ষেত্ৰৰ বা বিশ্বৰ পৰ্যটন ক্ষেত্ৰত থকা লোকসকলে যাতে আমাৰ লগত ইয়াৰ জৰিয়তে সম্পৰ্ক গাঢ় হয় আৰু তেওঁলোকৰ এই আৱিষ্কাৰ বা তেওঁলোকৰ এই উদ্ভাৱনসমূহ বা তেওঁলোকে যি সৃষ্টিশীল কাম কৰিব এই কামসমূহ যাতে আমাৰ জৰিয়তে তেওঁলোকৰো প্ৰচাৰ হয় আমাৰো প্ৰচাৰ হয় অসমৰ আৰু এই ক্ষেত্ৰত আমি এটা কথা কৈছোঁ যে আমি অকল কম্পিটিশ্যনৰ এৱাৰ্ড দিয়াই নহয় যিসমূহ ভিডিঅ' বা যি ফটোগ্ৰাফ বা যি আইটাপে আমি ছিলেকশ্যন কৰিম যে সেইখিনি আমি ইউজৰ কাৰণে ল'ম সেই সকলোকে আমি এটা ধনৰাশি দিম যে ভিডিঅ' ফিল্মখন যদি আমি তেওঁ এৱাৰ্ড নাপালে কিন্তু তেওঁ আমি জানো যে এইখন আমি ক'ৰবাত ইউজ কৰিব পাৰিম এইখন আমি ব্যৱহাৰ কৰাৰ যোগ্য তেনেকুৱা যিখিনি ছিলেক্ট হ'ব সেই গোটেইখিনিকে আমি এটা ধনৰাশি দিম ঠিক তেনেকৈ ফটোগ্ৰাফত যিখিনি ছিলেক্ট আমি কৰিম যে এই ফটোখিনি আমি নিৰ্বাচন কৰিছোঁ আমাৰ বিভিন্ন ক্ষেত্ৰত ব্যৱহাৰৰ কাৰণে তেওঁলোকক ফটোগ্ৰাফৰ ওপৰত প্ৰতিটো ফটোগ্ৰাফৰ ওপৰত আমি এটা ধনৰাশি দিম ঠিক তেনেকৈ ৰাইট আপবিলাকৰ ওপৰতো আমি এটা ধনৰাশি দিম এৱাৰ্ডৰ উপৰিও এইখিনি আমি ব্যৱস্থা কৰিছোঁ গতিকে মই মুখ্যতঃ আমাৰ প্ৰতিযোগিতাসমূহৰ এৱাৰ্ডসমূহ মই ক'ব বিচাৰিছোঁ যে আমাৰ যিটো শ্বৰ্ট ফিল্ম কম্পিটিশ্যন হ'ব এই শ্বৰ্ট ফিল্ম কম্পিটিশ্যনত আমি প্ৰথম পুৰস্কাৰ হিচাপে আমি 1,00,000 টকা দিম প্ৰথম পুৰস্কাৰ হিচাপে 1,00,000 টকা দিম দ্বিতীয় পুৰস্কাৰ 75,000 টকা আৰু তৃতীয় পুৰস্কাৰ 50,000 টকা আৰু যি শ্বৰ্ট ফিল্মে আমি ছিলেক্ট কৰিম বা আমি নিৰ্বাচিত কৰি ৰাখিম যে এইখিনি আমাৰ ব্যৱহাৰৰ কাৰণে প্ৰয়োজনীয় হ'ব পাৰে প্ৰতিটো শ্বৰ্ট ফিল্মৰ কাৰণে আমি 10,000 টকা কৈ দিম যে যিজনৰ শ্বৰ্ট ফিল্মে ছিলেকশ্যন হ'ব তেওঁৱে 10,000 টকাকৈ পাব আৰু আমি ইয়াৰ কাৰণে এটা উপযুক্ত জুৰিৰ ব্যৱস্থা ৰাখিম আৰু এই ধৰণৰ আপোনালোকৰ সময়ত জনাম যে কোন কোন জুৰি পেনেলত থাকিব তেখেতসকলে এই গোটেই ব্যৱস্থাটো চাই আমাক নিৰ্বাচন কৰি দিব ঠিক তেনেদৰে আমাৰ ফটোগ্ৰাফিক কম্পিটিশ্যন যিটো হ'ব ফটোগ্ৰাফিক কম্পিটিশ্যনতো আমি প্ৰথম পুৰস্কাৰ হিচাপে আমি 25,000 টকা দিম দ্বিতীয় পুৰস্কাৰ হিচাপে 20,000 টকা আৰু তৃতীয় পুৰস্কাৰ হিচাপে 15,000 টকা আৰু প্ৰতিটো ফটোৰ কাৰণে যি ফটোৱে আমাৰ নিৰ্বাচিত হ'ব ৱাইল্ড লাইফ আৰু লেণ্ডস্কেপ ফটো হ'লে তাৰ কাৰণে 2,000 টকা আৰু কালচাৰেল এণ্ড হেৰিটেজৰ ফটো হ'লে 1,000 টকা এইটো আমি মানে ফটোগ্ৰাফিক কম্পিটিশ্যনৰ কাৰণে ৰাখিছোঁ ঠিক তেনেদৰে ৰাইট আপৰ কাৰণে আমি প্ৰথম পুৰস্কাৰ 10,000 টকা দ্বিতীয় পুৰস্কাৰ 7,500 টকা তৃতীয় পুৰস্কাৰ 5,000 টকা আৰু প্ৰতিটো ৰাইট আপৰ কাৰণে আমি 1,000 টকাকৈ আমি দিম যে তেওঁলোকৰ যিকোনো ৰাইট আপ আমি ছিলেক্ট কৰি ল'ম সেইখিনিৰ কাৰণে 1,000 টকাকৈ দিম গতিকে এইধৰণে আমি তিনিটা কম্পিটিশ্যনৰ মাজে প্ৰতিযোগিতাৰ মাজেৰে আমি পৰ্যটন ক্ষেত্ৰৰ লগত জড়িত লোকসকলক আমি আমাৰ লগত সম্পৰ্ক স্থাপনৰ উপৰি তেখেতসকলৰ প্ৰতিভাসমূহ আমাৰ
বিভিন্ন মিডিয়ার যোগেৰে তেওঁলোকৰ এই প্ৰতিভাসমূহ প্ৰচাৰ কৰিব বিচাৰিছোঁ আৰু তেওঁলোকৰ যি ফটোৱে যি ভিডিঅ' বা যি ধৰণৰ ৰাইটআপে আমি ইউজ নকৰোঁ আমাৰ ৱেবছাইটত ইউজ কৰিলে তেওঁৰ নামটো আমি তাত প্ৰকাশ কৰিম যে এই ফটোটো কেপচাৰ্ড বাই অমুক এই ভিডিঅ'টো প্ৰডিউচ বা যাৰ নিৰ্মাণ কৰা নাম মানুহজনৰ নাম ঠিক তেনে তেওঁলোকৰ ৰাইটআপবিলাকৰ ক্ষেত্ৰতো আমি তেওঁলোকৰ নামটো আমাৰ ৱেবছাইট বা আমাৰ যিখিনি মিডিয়াৰ জৰিয়তে কৰিম সেইখিনিত থাকিব কিন্তু কিছুমান এনেকুৱা কথা থাকিব য'ত আমি বিভিন্ন ক্ষেত্ৰত পৰ্যটনৰ প্ৰচাৰ হিচাপে ব্যৱহাৰ কৰিম তাত হয়তো নাম দিয়া সম্ভৱ নহ'ব কিন্তু তেওঁলোকৰ মুখ্যতঃ আমাৰ ৱেবছাইট বা আমাৰ হেৰিত এইটো সুন্দৰভাৱে নামসমূহ থাকিব গতিকে আমি এই ধৰণে এই প্ৰতিযোগিতা তিনিটা অনুষ্ঠিত কৰিছোঁ আপোনালোকৰ জৰিয়তে আমি এইটোৱে বিচাৰিছোঁ যে ইয়াৰ বহুল প্ৰচাৰ আপোনালোকে কৰক যাতে অসমৰ প্ৰতিটো পৰ্যটন ক্ষেত্ৰৰ ওপৰত যাতে আমি সকলো তথ্য পাওঁ কাৰণ অসমৰ বহু নতুন নতুন পৰ্যটন ক্ষেত্ৰ হৈছে যে সেই অঞ্চলৰ ৰাইজে সেই পৰ্যটন ক্ষেত্ৰবিলাক আগবাঢ়ি নিয়াটো বিচাৰে যে মই কেইদিনমান আগত গৈছিলোঁ যে এশ এডাল বটবৃক্ষ তেওঁলোকে দাবী কৰিব খোজে যে এছিয়াৰ দ্বিতীয় বৃহৎ বটবৃক্ষ এনেকুৱা বহু সৰু সৰু অঞ্চল আছে য'ত তেনেকুৱা ধৰণৰ পৰ্যটন ক্ষেত্ৰ হ'ব পাৰে আজি অসমৰ যিখিনি প্ৰতিষ্ঠিত পৰ্যটন ক্ষেত্ৰ সেইখিনিক বাদ দিও এই সৰু সৰু পৰ্যটন ক্ষেত্ৰসমূহত থকা সমলসমূহৰ তথ্য আমাৰ ওচৰলৈ আহিব লাগে আৰু সেই তথ্যৰ উপৰিও ফটোগ্ৰাফছ ভিডিঅ' এইখিনি আহিলে আমি সেই ধৰণৰ পাব্লিচিটিটো আমি কৰিব পাৰোঁ আৰু আমাৰ এইটো কৰাৰ এটা মূল উদ্দেশ্য আছিল এইটোৱে যে আমি অসমৰ বিভিন্ন ইণ্টাৰনেটত যদি বিভিন্ন ঠাইত আপোনালোকে চায় যে কিছুমান এনেকুৱা ফটোগ্ৰাফছ এনেকুৱা ভিডিঅ' অসমৰ নামত আপলোড হৈ আছে যিবিলাক আচৰিতে আমি চাই আচৰিত হওঁ এই কথাবিলাক আমিও আলোচনা কৰিছোঁ আজি যদি কামাখ্যা বুলি আপুনি চাৰ্চ কৰে কামাখ্যাৰ এনেকুৱা কিছুমান ভিডিঅ' আপলোড হৈ আছে যিবিলাক অসমত কেতিয়াও তেনেকুৱা কামাখ্যাৰ তেনেকুৱা কথা নাছিল বা নহয় কিন্তু কোনোবাই হয়তো আপলোড কৰি থৈছে আৰু দুৰ্ভাগ্যবশতঃ আমিও সেই ধৰণে আমাৰ এই শ্বৰ্ট ফিল্ম বা এনেকুৱা ধৰণৰ আপলোড কৰিব পৰা নাই যাৰ কাৰণে আমি সেই তথ্যবিলাকৰ সত্যতাও আমি দেখাব পৰা নাই সেইকাৰণে আমি বিচাৰিছোঁ যে সকলো পৰ্যটন ক্ষেত্ৰৰ এই ধৰণৰ তথ্য আহক যাতে ইণ্টাৰনেটত যিকোনো মানুহে অসম বা অসমৰ যিকোনো এটা পৰ্যটন ক্ষেত্ৰ চাৰ্চ কৰিলেই এই তথ্যসমূহ সুন্দৰভাৱে পাই যায় যে প্ৰকৃত তথ্য আৰু যিখিনি আমি অসম পৰ্যটন বিভাগৰ দ্বাৰা ৱেবছাইটত দিয়া হ'ব বা আমি তথ্যসমূহ আপলোড কৰিম সেইখিনিত মানুহে বিশ্বাসো ৰাখিব আৰু যিসমূহ তথ্য এনেকুৱা ভুল থাকিব ইতিমধ্যে আমি যোগাযোগ আৰম্ভ কৰিছোঁ সেইবিলাকো লাহে লাহে নোহোৱা কৰিবৰ কাৰণে যি ৱেবছাইটত বা যি মাধ্যমত আছে তাৰ পৰা কেনেকৈ নোহোৱা কৰিব পাৰি সেই কথাবিলাক আমি চিন্তা কৰি আছোঁ কাৰণ নহ'লে অসম সম্পৰ্কে বহুতে এতিয়া কামাখ্যাতে এনেকুৱা কিছুমান বস্তু দেখুৱাই দিয়ে যে সেইটো আচলতে অসমত নহয় বা কামাখ্যাৰ লগত কোনো সম্পৰ্কই নাই কিন্তু মানুহেতো সেইবিলাকে চায় আৰু আজিকালি মানে অন্যান্য এই পৰ্যটকসকলে বিশেষত এই ডিজিটেল মিডিয়া বা ইণ্টাৰনেটৰ আৰু ইয়াৰে সৈতে সময় হ'ল খবৰ এটা।